নমস্কাৰ বন্ধুসকল ডিজিটেল কুপন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ চেনেলটো যদি প্ৰথমবাৰ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব, ভিডিঅ'টোত এটা লাইক কৰিব, ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আসাম পুলিচৰ ফালৰ পৰা এখন 2 আগষ্ট তাৰিখে বিশেষ নটিচ জাৰি কৰিছে। আপোনালোকে আসাম পুলিচৰ অফিচিয়েল ৱেবছাইটত গৈ চাব পাৰিব। গতিকে কিনো আছে নটিচখনত গৈ চাওঁ বলক। 2 আগষ্টত জাৰি কৰা নটিচখন ঠিক অফিচিয়েল ৱেবছাইটলৈকে আহিব। ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড এই ৱেবছাইটলৈকে আহিব। আহি তলত একেবাৰে দেখিব চাওক 2 আগষ্টৰ 8, 2022 নটিচখন অন কৰিব, ডাউনলোড কৰি ল'ব। ইয়াত আছে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড আসাম ৰিহাবাৰী গুৱাহাটী। ইয়াত আপোনালোক কোৱা হৈছে দিছ ইজ ফৰ দ্য ইনফৰমেশ্যন ফৰ অল কেণ্ডিডেট who have cleared the PST and PAT that the next phase of test i.e. psychometric test will be held 8 আগষ্ট 2022। যিসকল কেণ্ডিডেটে আসাম পুলিচৰ সাব ইন্সপেক্টৰ পদৰ কামাণ্ডো বেটেলিয়নৰ PST and PAT টেষ্ট ক্লিয়াৰ কৰিছে সেইসকল কেণ্ডিডেটৰ নেক্সট ফেজ আৰম্ভ হ'ব 8 আগষ্ট তাৰিখে। কোৱালিফাইড কেণ্ডিডেটৰ সাইকোমেট্ৰিক টেষ্ট উইল বি পাব্লিছ অন SLPRB ৱেবছাইট। কোৱালিফাইড কেণ্ডিডেটসকল SLPRB ৱেবছাইট গৈ তেখেতসকলৰ কোৱালিফাইড লিষ্টখন চাব পাৰিব। সাইকোমেট্ৰিক টেষ্ট ফৰ দ্য কেণ্ডিডেট উইল বি হেল্ড এট 4th আসাম পুলিচ বেটেলিয়ন কাহিলীপাৰা গুৱাহাটী 781019। এই এড্ৰেছটোত গৈ আপোনালোকে সাইকোমেট্ৰিক টেষ্ট দিব পাৰিব। দ্য এডমিট কাৰ্ড ডাউনলোড ফেচিলিটি উইল বি এভেইলেবল ফ্ৰম 3rd আগষ্ট 2022। অৰ্থাৎ আপোনালোকে আজিৰ পৰা 3 আগষ্টৰ পৰা আপোনালোকৰ এডমিটসমূহ ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰাৰ ক্ষেত্ৰত যদি কিবা প্ৰব্লেম আহে, টেকনিকেল ইছ্যু আহে, টেকনিকেল ছাপৰ্ট নাম্বাৰ এটা টল ফ্ৰী নাম্বাৰ এটা দিয়া আছে। এই নাম্বাৰটোত আপোনালোকে কল কৰি আপোনালোকৰ প্ৰব্লেমসমূহ ক'ব পাৰিব। ইয়াতে টাইমিংটো দিয়া আছে, টাইমিং 10 AM to 5 PM ৱৰ্কিং ডেজ। গতিকে যিসকল কেণ্ডিডেটে সাব ইন্সপেক্টৰ কামাণ্ডো বেটেলিয়নৰ 320টা পদত PST and PAT ক্লিয়াৰ কৰি থৈছে সেইসকল কেণ্ডিডেটে 8 আগষ্ট তাৰিখে সাইকোমেট্ৰিক টেষ্ট দিবলৈ সাজু হওক। আৰু সেইসকল কেণ্ডিডেটলৈ এই নটিচখন শ্বেয়াৰ কৰি দিয়ক। ইমানখিনিয়ে আছিলে। যদি ভিডিঅ'টো চাই অলপ হ'লেও সহায় হৈছে, যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক কৰিব। মোৰ চেনেলটো যদি নতুনকৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিব। ধন্যবাদ।